Welcome to Commerce Classes. আজি আমি Unit 1 ৰ নতুন বস্তু এটা পঢ়িম। বস্তুটো হৈছে Income and Expenditure Account। ঠিক আছে, Income and Expenditure Account পঢ়িম। Income and Expenditure practical problem আজি solve কৰিম। ঠিক আছে, বহুত দিনৰ পৰা বহুতে ভাবি আছে Income and Expenditure কিয় পঢ়োৱা নাই, এতিয়ালৈ পঢ়োৱা নাই কিয়। ঠিক আছে, মোৰ প্ৰথম কথা হ'ল থিওৰি কমপ্লিট হ'ব লাগিব। থিওৰি ক্লিয়াৰ হ'লেহে অংকটো কৰিব পাৰি। একচুয়ালি কি হয়, যেতিয়ালৈ আমি বেসিক কনসেপ্ট নাথাকিব, বস্তুটো কি হয়, কিয় বনোৱা হয়, কি কৰে, কি দেখুৱাই বস্তুটো, কি শো কৰে, কি বস্তু আহে, কি বস্তু নাহে এই একাউন্টত, তেতিয়ালে কোনো কাম নাই। ঠিক আছে, তো প্ৰথমতে তোমালোকে যদি এই ভিডিওটো চাই আছা তেতিয়াহলে তাৰ আগতে তোমালোকে কি কৰিব লাগিব, ইনকাম এণ্ড এক্সপেন্ডিচাৰ একাউন্টৰ যিটো আমাৰ থিওৰি ভিডিও আছে, ঠিক আছে, বহুত দিন আগতে দিয়া হৈছে, সেই থিওৰি ভিডিওটো চাই ল'ব, তাৰ পিছত প্ৰেক্টিকেল ভিডিওটো চাবা। আই ষ্টাৰ্ট কৰো। ইয়াতে মোৰ বিষয়ে লিখা আছে, মোৰ নাম দিব্যজ্যোতি বিশ্বাস, এমকম গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা কৰিছো, এতিয়া বিএড কৰি আছো আৰু মই জেআৰএফ কোৱালিফাইড। দেন ইয়াতে টেলিগ্ৰাম চেনেল এটা আছে, তোমালোকে টেলিগ্ৰাম ইনষ্টল দি লৈ টেলিগ্ৰামত গৈ কমাৰ্চ ক্লাছেছ বুলি সাৰ্চ কৰিবা। কমাৰ্চ ক্লাছেছ সাৰ্চ কৰিলে এনেকৈ আহি যাব, আৰু যেতিয়া এইটো চেনেল পাবা, এই চেনেলটো জয়েন কৰি ল'বা। জয়েন কৰি ল'লে বিভিন্ন ধৰণৰ মেটেৰিয়েল পাবা, ফ্ৰী অফ কষ্ট পাবা, আৰু লগতে এই ক্লাছবিলাক যিবিলাক ক্লাছ হৈ আছে, এইবিলাক ক্লাছৰ PDF বিলাক তাতে পাই যাবা। ওকে, ইনকাম এণ্ড এক্সপেন্ডিচাৰ একাউণ্ট কৰোঁতে কেইটামান পইণ্ট, যিকেইটা পইণ্ট আমি মন দিব লাগে, সেইকেইটা পইণ্ট আজি কম, আৰু এইকেইটা পইণ্ট মূৰৰ ভিতৰত একদম সোমাই ল'বা। ঠিক আছে, তেতিয়াহে ইনকাম এণ্ড এক্সপেন্ডিচাৰ একাউণ্ট কৰিব পাৰিবা। কোনো ধৰণৰ পাৰফৰ্মেন্স চাই ল'ব নালাগে। ঠিক আছে, কোনো ধৰণৰ স্পেচিমেন চাব নালাগে যে ফৰ্মেট এটা চাই লৈ এইটো চাইডে এইটো যায়, সেইটো চাইডে সেইটো যায় কৰি দিলে হ'ব, একো নাই, সেইবিলাক চাব নালাগে। ঠিক আছে, এইকেইটা বস্তু যিকেইটা লাইন লিখা আছে, এইকেইটা লাইন খালি তোমালোকে মনত ৰাখিলে হ'ল, অংক কৰিব পাৰিম আমি। ঠিক আছে, কনসেপ্ট ক্লিয়াৰ কৰিবা, কনসেপ্ট ক্লিয়াৰ কৰিলে অংক এনে হৈ যাব। ঠিক আছে, প্ৰেক্টিকেল একো ডাঙৰ বস্তু নহয়, একেবাৰে ইজি বস্তু হয়। খালি তোমালোকে প্ৰপাৰলি বস্তুটো নপঢ়া, তোমালোকক কি কৰে, এটা ফৰ্মেট দি দিয়ে, ফৰ্মেটটো মুখস্থ কৰি দিয়ে, এইটো ফৰ্মেট দেখুৱাই আছো, মই ইয়াত লগাইহে থৈছো। ঠিক আছে, এইটো দেখিবলৈ জাষ্ট এটা আইডিয়া পাবলৈহে দিছো, এইটো বস্তু ইয়াতে কি আছে এইবিলাক বস্তু দৰকাৰ নাই, কিয় আছে এইবিলাক বস্তুহে দৰকাৰ আছে। ঠিক আছে, কিয় আহিছে এইবিলাক বস্তু, এই বস্তুটো ক'ত আহিছে, ডেবিট চাইডে এক্সপেন্ডিচাৰ চাইডে কিয় আহিছে সেইটো লাগে, এই বস্তুটো আমাৰ ক্ৰেডিট চাইডে কিয় আহিছে সেইটো লাগে, সেইখিনিহে আচল কথা। ঠিক আছে, বাকী একো নাই। হোপ এইখিনিলে একো প্ৰব্লেম নাই। এতিয়া চাওঁ কি পইণ্ট আমি মন দিব লাগিব। ঠিক আছে, প্ৰথম কথাত কৈছে কি, এক্সপেন্সেছ আৰ ৰেকৰ্ডেড ইন দ্য ডেবিট সাইড এণ্ড ইনকামছ আৰ ৰেকৰ্ডেড ইন দ্য ক্ৰেডিট সাইড। ঠিক আছে, যিখন একাউণ্ট বনাম, একাউণ্টখন দেখুৱাই দিছো, এখন একাউণ্ট। ঠিক আছে, ইয়াতে এক্সপেন্ডিচাৰ বিলাক আমি ক'ত লিখিম, ডেবিট সাইডে লিখিম, তাৰপিছত ইনকাম বিলাক আমি ক'ত লিখিম, ক্ৰেডিট সাইডে লিখিম। ঠিক আছে, ওপৰত লিখিম ইনকাম এণ্ড এক্সপেন্ডিচাৰ একাউণ্ট ফৰ দ্য ইয়েৰ এণ্ডেড, তাৰপিছত ইফালে ডেবিট, ইফালে ক্ৰেডিট ৰেকৰ্ড, দেন এক্সপেন্ডিচাৰ এমাউণ্ট, ইনকাম এমাউণ্ট। হোপ এইখিনিলে ক্লিয়াৰ হ'ল, একো প্ৰব্লেম নাই। দেন নো অপেনিং এণ্ড ক্লোজিং বেলেঞ্চ, অপেনিং আৰু ক্লোজিং বেলেঞ্চ ইয়াত নাথাকে। আমি ৰিচিভ এণ্ড পেমেণ্ট একাউণ্ট কৰিছিলো, তাত ষ্টাৰ্টিং কিহেৰে হয়, অপেনিং বেলেঞ্চ, আৰু অপেনিং বেলেঞ্চেৰে ষ্টাৰ্ট হয়, আৰু ক্লোজিং বেলেঞ্চেৰে কি হয়, শেষ হয়। ঠিক আছে, কিন্তু ইনকাম এণ্ড এক্সপেন্ডিচাৰ একাউণ্টত অপেনিং ক্লোজিং বেলেঞ্চ নাথাকে। ঠিক আছে, এতিয়া মোষ্ট ইম্পৰ্টেণ্ট পইণ্ট এটা কম, এইটো ইম্পৰ্টেণ্ট পইণ্ট, এইটো ষ্টাৰ মাৰ্ক কৰি ল'বা। অনলি ৰেভিনিউ আইটেমছ ইনক্লুডছ, অনলি ৰেভিনিউ আইটেম বিলাকহে কি কৰা হয়, ইনক্লুড কৰা হয়, ৰেভিনিউ আইটেম বিলাকে ইনক্লুড কৰা হয়, কেপিটেল আইটেম ইয়াত ইনক্লুড কৰা নহয়। মানে অংকটো তেতিয়াই শেষ হৈ যাব যেতিয়া তুমি ৰেভিনিউ আৰু কেপিটেল আইটেম চিনি পাবা, এইটো ৰেভিনিউ আইটেম, এইটো কেপিটেল আইটেম। তো কেপিটেল আইটেম ডাইৰেক্ট কেনচেল, সি নাহে। ঠিক আছে, ৰেভিনিউ আইটেম আহিব, তাৰপিছত ৰেভিনিউ আইটেমটো আইডেন্টিফাই কৰি ল'লা। এতিয়া ৰেভিনিউ আইটেমটো ৰিচিভ হয় নে এক্সপেন্ডিচাৰ হয়, ৰিচিভ হয় যদি আমি ইনকাম চাইডে লিখিম, এক্সপেন্ডিচাৰ যদি হয় এক্সপেন্ডিচাৰ চাইডে লিখিম। ঠিক আছে, এতিয়া কথাটো হ'ল ৰেভিনিউ আইটেম কি, নতুন যোনে চাই আছা তেওঁলোকে একো বুজি নাপাবা ৰেভিনিউ আইটেম কি। ৰেভিনিউ আইটেমৰ কাৰণে তোমালোকে ৰিচিভ এণ্ড পেমেণ্টৰ যিটো প্ৰেক্টিকেল প্ৰব্লেম আছে, সেইটো চালে ৰেভিনিউ আইটেম কি বুজি পাবা। তাকো আবাৰ কৈ দি আছো, ৰেভিনিউ আইটেম সেইবিলাক আইটেম যিবিলাক 1 ইয়েৰৰ ভিতৰত হয়। ঠিক আছে, এটা ইয়েৰৰ ভিতৰত হয়, শৰ্ট টাৰ্ম যিবিলাক হয়, যেনে চেলাৰী পেমেণ্ট কৰিছে, ৰেন্ট পেমেণ্ট কৰিছে, চেলাৰী কি মাহে মাহে দিয়ে, ৰেন্ট ভাড়া কি মাহে মাহে দিয়ে, ইন্টাৰেষ্ট মাহে মাহে বা বছৰে বছৰে পায়, সেইবিলাক যিটো 1 ইয়েৰৰ ভিতৰত আছে, শৰ্ট টাৰ্ম হয়, সেইবিলাকক ৰেভিনিউ বুলি কোৱা হয়। ঠিক আছে, আৰু কেপিটেল আইটেম কি হয়, তাৰ অপজিট লং টাৰ্ম বিলাক কেপিটেল, সেইবিলাক ইয়াতে নাহে। ঠিক আছে, আৰু এটা ইম্পৰ্টেন্ট পইণ্ট, এইটো পইণ্টটো ষ্টাৰ মাৰ্ক দি থৈ দিবা। অনলি কাৰেণ্ট ইয়েৰৰ আইটেম বিলাকে কি কৰা হয়, ইনক্লুড কৰা হয়। মানে ছাবস্ক্ৰিপশ্যন, ৰেন্টৰ অংকবিলাক যেনেকে কৰিছিল, অনলি কাৰেণ্ট ইয়েৰৰ এড হৈছিল ন, ঠিক এইটো ইনকাম এণ্ড এক্সপেন্ডিচাৰ একাউণ্টতো অনলি কাৰেণ্ট ইয়েৰৰ বস্তুবিলাকহে কি কৰা হয়, এড কৰা হয়, বাকী ইয়েৰৰ বিলাক ইয়াতে নাহে। ঠিক আছে,
নন কেছ এণ্ড আউটষ্টেণ্ডিং আইটেম includes non cash আৰু outstanding item ইয়াতে include কৰা হয় ঠিক আছে এটো লাইন নিৰ্মাণ মন দিব লাগে একো নাই exclusion of capital item already কলো capital item ইয়াতে নাহে ঠিক আছে এইখিনি আমি দুটা বস্তু জানিলে অংকটো কৰি শেষ কৰিব পাৰিম revenue item কেটা কি হয় হেতু চিনি পাব লাগিব আৰু current year item হয় না নহয় হেতু চিনি পাব লাগিব তো যদি সেইখিনি চিনি পাও আমাৰ অংকটো হৈ যাব ঠিক আছে আহাটা তাৰ আগতে পাৰফৰ্মাটো অলৰেডি দেখুৱালো ডেবিট সাইডে আমি এক্সপেন্ডিচাৰ লিখিম ক্ৰেডিট সাইডে আমি ইনকাম লিখিম আৰু যদি ব্যালেন্সটো কি হয় আমাৰ ইফালে ওলাই ঠিক আছে সাৰপ্লাস বুলি লিখিম আৰু যদি ব্যালেন্স ইফালে ওলাই ব্যালেন্স মানে বুজি পাইছা নহয় কি হ'ব আমাৰ দুটা সাইডে ব্যালেন্স কৰিম তাৰপিছত যদি ইফালে ব্যালেন্সিং ফিগাৰ ওলাই তেতিয়াহলে ইফালে আমি সাৰপ্লাস বুলি লিখিম আৰু যদি ইফালে ব্যালেন্সিং ফিগাৰ ওলাই তেতিয়াহলে ডেফিসিট বুলি লিখিম সাৰপ্লাসক আকৌ কি বুলি লিখে এক্সেস অফ ইনকাম ওভাৰ এক্সপেন্ডিচাৰ এক্সেস অফ ইনকাম ঠিক আছে ইনকাম বেছি কিহতকে এক্সপেন্ডিচাৰতকে বেছি তেতিয়াহলে সাৰপ্লাস হ'ব সাৰপ্লাসক অসমীয়া কি বুলি কয় ৰাহি বুলি কয় ডেফিসিট মানে ঘাটি এক্সেস অফ এক্সপেন্ডিচাৰ ওভাৰ ইনকাম এক্সপেন্ডিচাৰ টু বেছি ইনকাম কম তেতিয়া আমাৰ কি দেখুৱাব ডেফিসিট দেখুৱাব তো এইখিনিয়ে বস্তু এইখিনি বুজি পাইছা চাগে পাৰফৰ্মাটো খালি চাই লবা ভিতৰৰ বস্তুবিলাকত এটো মাথা মাৰি থাকিব নালাগে তো ইয়াতে মই 2018 চনৰ অংকটো লৈছো 2018 চনৰ ফাইনেলত আহা অংকটো লৈছো 2018 চনৰ ফাইনেলত আহা অংকটো ইজি আছিল সেই অংকটো কি আছিল চাও আহা আৰু সলিউশন কৰি দিম তাৰপিছত এটা হোমৱৰ্ক আছে ঠিক আছে তো এতিয়া চাও কি কৈছে এটো from the following receipt and payment account for the year ended 31st March 2017 and other details of Kaziranga Sports Club prepared income and expenditure account for the year ended 31st March 2017. Hope এইখিনিলে ক্লিয়াৰ হৈছে receipt and payment account এফালে ডেবিট লিখিব থাকি গল ডেবিট ৰেকৰ্ড এণ্ড ক্ৰেডিট ৰেকৰ্ড লিখিবলৈ থাকি গল একো নাই অলপমান মিস টাইপিং হৈ যায় ঠিক আছে কি কি দিছে আমাৰ চাও এইখিনি হে ইম্পৰ্টেন্ট বস্তু ঠিক আছে cash in hand on 1/4/2016 10,000 এটো আহিব জানো ইনকাম এণ্ড এক্সপেন্ডিচাৰ একাউন্টত আমি অলৰেডি পঢ়িলো কি কোনো ধৰণৰ ক্যাশ ব্যালেন্স নাহে ঠিক আছে এটো এটা তো কথা হল কিয় নাহে কাৰণ ক্যাশ কি হয় আমাৰ অ্যাসেটস হয় ন আমি ইনকাম এণ্ড এক্সপেন্ডিচাৰ একাউন্টখন কি হয় অ্যাসেটস একাউন্ট হয় এটো ৰেভিনিউ একাউন্ট হয় ঠিক আছে ইনকাম এণ্ড এক্সপেন্ডিচাৰ একাউন্ট ইজ এ ৰেভিনিউ একাউন্ট অনলি ৰেভিনিউ আইটেম বিলাকে এড হয় ক্যাশ ইজ এ অ্যাসেটস একাউন্ট ক্যাশ কি হয় অ্যাসেটস হয় সম্পত্তি হয় হেতু কাৰণে ই নাহে ঠিক আছে হেতু কাৰণে নাহে তো এটো বস্তু মন দিবা কিয় নাহে মন দিবা হা subscription 2015-16 ৰ আছে 1000 আহিব জানো নাহে আমি ইনকাম এণ্ড এক্সপেন্ডিচাৰ একাউন্টত অনলি কোন ব্লক বস্তু এড কৰিম যিবিলাক কারেন্ট ইয়াৰৰ ঠিক আছে 16-17 মানে আমি যেটো ইয়াৰৰ কৰি আছো 31st March 2017 it means 2016 and 2017 তো এটো কারেন্ট ইয়াৰ হয় তো এটো বস্তু আহিব 30000 only 30000 আহিব কি হয় ৰিসিপ্ট সাইডে আছে তো এটো যদি ৰিসিপ্ট সাইডে আছে এটো আমাৰ কাৰণে কি হ'ব ইনকাম হ'ব হয় না সাবস্ক্রিপশন পাইছো এটা ব্যৱসায় সাবস্ক্রিপশন পাইছে সরি ব্যৱসায় কৈছো নট ফৰ প্ৰফিট অৰ্গেনাইজেচনে সাবস্ক্রিপশন বৰঙনি পাইছে কে অৰ্গেনাইজেচনটো কাৰণে ইনকাম মানে এক্সপেন্ডিচাৰ হ'ব obviously ইনকাম হ'ব তো এটো কত যাব ইনকাম সাইড ডাউন ঠিক আছে তাৰ পিছত 2017-18 ৰ কাৰণে 2000 মানে এটো এডভান্স এটো কোনটো ইয়াৰ 17-18 বেলেগ ইয়াৰ তো এটো বস্তু নাহে অনলি কোনটো আহিব আমাৰ 30000 আহিব কাৰণ অনলি কোনটো আইটেম আহে আমাৰ revenue item আৰু current year item হে আহে এটা subscription revenue হয় না obviously subscription revenue subscription আমি yearly পাই থাকো হয় না subscription মানে admissionৰ টকা বা তেনেকুৱা ধৰণৰ বস্তু ঠিক আছে এটো subscription টো কি wordটো শুনিছা চাগে হেতু কি হয় yearly পাই যায় থাকে তো yearly পোৱা বস্তু যেহেতু হেতু কি হ'ব আমাৰ revenue হ'ব ঠিক আছে revenue income হ'ব তো revenue donation receipt side আছে তো donation আমি পাও ঠিক আছে এটা ডোনেশনত এটা কথা আছে দুটা ধৰণৰ ডোনেশন থাকে জেনাৰেল ডোনেশন এণ্ড স্পেসিফিক ডোনেশন এটো জেনাৰেল ডোনেশন বুলি ধৰিম যেতিয়া ডোনেশনত একো লিখা নাথাকিব ডোনেশন অনলি লিখা থাকিব তেতিয়া তাক জেনাৰেল ডোনেশন বুলি ধৰিম আৰু জেনাৰেল ডোনেশন এটা ৰেভিনিউ আইটেম হয় যেহেতু এটো এটা ৰেভিনিউ আইটেম হয় হেতু কাৰণে ই ইনকাম এণ্ড এক্সপেন্ডিচাৰ একাউন্টত আহিব ঠিক আছে ইন্টারেস্ট কি হয় ইয়ারলি পায় বা মান্থলি পায় থাকে ইয়ারলি বা মান্থলি পায় গৈ থাকে ঠিক আছে এটো ৰেকাৰিং ইন নেচাৰ আৰু যদি বস্তু এটা ৰেকাৰিং হয় হেতু কি হয় আমাৰ ৰেভিনিউ হয় আৰু যেহেতু এটো আমাৰ ৰিসিপ্ট সাইডে আছে তো ইনকাম সাইডে যাবগে ঠিক আছে 3000 আমাৰ ইন্টারেস্ট টু ৰেভিনিউ ইন্টারেস্ট হ'ব ৰেভিনিউ ইনকাম হ'ব আৰু এটো ইনকাম সাইডে যাব লাইফ মেম্বাৰশিপ ফি 7000 দিয়া আছে লাইফ মেম্বাৰশিপ ফি মানে কি হেতু আগে বুজি লও ঠিক আছে বস্তু এটা চাবলৈ গলে প্ৰথমতে সেই আইটেমটো বুজি পাব লাগিব দে ম্যাথছ টো কৰাৰ আগত প্ৰ্যাকটিক্যাল টো কৰাৰ আগত আইটেমটো বুজি পাব লাগিব আইটেমটো যদি বুজি নোপোৱা তেতিয়া হলে অংক কেতিয়াও নহব ঠিক আছে লাইফ মেম্বাৰশিপ ফি
এটো এনেকুৱা এটা ধৰণৰ মানে এজন মানুহ সোমাইছে এটা ইয়াত তাৰমানে একেবাৰতে বহুত দিনৰ টকা দি দিলে ঠিক আছে 10 বছৰ মানৰ টকা দি দিলে তো যেটো ফিজ দিব লাগে এন্ট্ৰেন্স ফিজ দিব লাগে বা সাবস্ক্ৰিপচন দিব লাগে তাৰ কাৰণে কি কৰিলে এবাৰতে 10 বছৰ মানৰ টকা দি দিলে তো এবাৰতে দিলে তো হিউজ এমাউন্ট হ'ব আৰু এবাৰতে যদি দিছে তো এটো কি হ'ব ক্যাপিটাল ইন নেচাৰ তো এটোক আমি লাইফ মেম্বাৰশিপ এটা কি হয় ক্যাপিটাল আইটেম হয় যেহেতু ই এটা ক্যাপিটাল আইটেম হয় সেইটো কাৰণে আমাৰ ইনকাম এন্ড এক্সপেন্ডিচাৰ একাউন্টত ই নাহে ঠিক আছে ৰেভিনিউ আইটেম নাহে সৰি ৰেভিনিউ বুলি কৈছো ক্যাপিটাল আইটেম নাহে তাৰপিছত কি আছে ডোনেশন ফৰ বিল্ডিংৰ কাৰণে ডোনেশন দিছে বিল্ডিং এটা বনাবলৈ ডোনেশন দিছে অবিয়াসলি এটো কি হ'ব ক্যাপিটাল আইটেম বিল্ডিং এটা কি হয় লং টার্ম বস্তু ফিক্সড এসেটস হয় বহুত দিনৰ বস্তু হয় যেহেতু এটো বহুত দিন বস্তু টকাটো পাইছে বহুত দিনৰ বস্তুটোৰ কাৰণে সেই বিল্ডিংটোৰ কাৰণে যেহেতু বিল্ডিংটোৰ কাৰণে পাইছে তো এটো বস্তু আমি কি কনসিডাৰ কৰিম ক্যাপিটাল আইটেম কনসিডাৰ কৰিম আৰু ক্যাপিটাল আইটেম যেহেতু এটো বস্তু কি নহয় এড নহয় হোপ এখিনলে ক্লিয়াৰ হৈছে একো প্ৰবলেম নাই একেটা আইটেমত এতিয়া আমি পেমেন্ট সাইডে যাও পেমেন্ট সাইডৰ যিকেটা আইটেম থাকে সেই গুটেকেটা আমাৰ কোড যায় এক্সপেন্ডিচাৰ যায় ৰিসিভ সাইডৰ আইটেম গুটেকেটা কোড যায় আমাৰ ইনকাম সাইডে যায় ঠিক আছে পেমেন্ট মানে কি আমি পে কৰিছো পে মানে এক্সপেন্ডিচাৰ ন এখিনি একেবাৰে ইজি স্যালারি কি মান্থলি দিয়া হয় অবিয়াসলি মান্থলি মানে কি ৰেভিনিউ আইটেম মানে কি আমাৰ যাব ইনকাম এন্ড এক্সপেন্ডিচাৰ একাউন্ট অনাৰিয়াম নতুন বস্তু পাইছা এটো মানে কি এটো ওয়ার্ডটো বহুত কম শুনিছা চাগে বহুতে শুনা নাই তো অনাৰিয়াম মানে হল মাননি ঠিক আছে খেল ধেমালি হয় না স্পোর্টস ক্লাব হয় না এটো স্পোর্টস ক্লাবত খেল ধেমালিৰ কাৰণে কোচ আনিব ঠিক আছে শিকাবলে মানুহ আনিব তো শিকোৱা মানুহজনক কিবা টকা দিয়ে ন সেই টকা দিয়াটো কি বুলি কোৱা হয় অনাৰিয়াম বুলি কোৱা হয় বা অসমীয়াত মাননি বুলি কোৱা হয় যেহেতু এইবিলাক খেল ধেমালি হৈ থাকে সেইবিলাক মানুহ আহি থাকে বছৰত কিমান বাৰ আহিব ঠিক নাই এটো ইয়াৰলি হৈ থাকিব হয় না যেহেতু ইয়াৰলি হ'ব এটো এটা কি হয় আইটেম হ'ব আমাৰ ৰেভিনিউ আইটেম আৰু ৰেভিনিউ আইটেম হোৱাৰ লগে লগে ই ক'ত যাব ইনকাম এন্ড এক্সপেন্ডিচাৰ একাউন্টত যাব আৰু যেহেতু পেমেন্টত আছে এক্সপেন্ডিচাৰ সাইডত যাব স্পোর্টস এক্সপেন্সেস খেল ধেমালি স্পোর্টস ক্লাব খেল ধেমালি প্ৰতি বছৰে পাতি থাকিব হয় না নাই 10 বছৰ মূৰে পাতিব yes obviously প্ৰতি বছৰে পাতি থাকিব যেহেতু প্ৰতি বছৰে পাতি থাকিব আৰু প্ৰতি বছৰে হ'ব তো এটো কি হ'ব আমাৰ আইটেমটো ৰেভিনিউ আইটেম হ'ব আৰু এটো আহিব ঠিক আছে ৰেন্ট কবলগীয়া একোই নাই ৰেন্ট তোমালোকে বুজিয়ে পোৱা ভাড়া কি হয় মান্থলি দি থাকে মান্থলি যদি ভাড়া দি থাকে হয় মান্থলি হোৱা মানে কি হ'ব ৰেভিনিউ আইটেম হ'ব আৰু ৰেভিনিউ আইটেম হোৱাৰ লগে লগে কি ইনকাম এন্ড এক্সপেন্ডিচাৰ একাউন্টত আহিব ট্ৰেভেলিং এক্সপেন্সেস এটো ৰেভিনিউ হ'ব না ইনকাম হ'ব obviously ৰেভিনিউ হ'ব কাৰণ এটা স্পোর্টস ক্লাবে এঠাৰ পৰা আনঠালে যাব খেলিবলে যাব ঠিক আছে তো হেতু কি 10 বছৰ মূৰত এবাৰ যাব নেকি না যা পইতে এটা ইয়াৰত কিমান বাৰ যাব তাৰ কোনো ঠিক নাই তো কেতিয়া যা কি কৰে একো ঠিক নাই তো এটা ইয়াৰত কেবা বাৰো হ'ব ন তো এটো হেতু কি হ'ব আমাৰ ৰেভিনিউ হ'ব যেহেতু এটা বস্তু ইয়াৰলি হৈ আছে আৰু ইয়াৰটোৰ ভিতৰত হৈ আছে তো এটো কি হ'ব ৰেভিনিউ হ'ব আৰু ৰেভিনিউ হোৱাৰ লগে লগে ইনকাম এন্ড এক্সপেন্ডিচাৰ সাইডে যাব তাৰপিছত পারচেজ অফ ফাৰ্নিচাৰ পারচেজ কৰিছে এতিয়া কথাটো হল এটা স্পোর্টস ক্লাবে ফাৰ্নিচাৰ কি সদায় ইয়াৰত বহুত বাৰ পারচেজ কৰিব জানো নকৰে obviously এবাৰ পারচেজ কৰিব 10 ইয়াৰৰ মূৰত এবাৰ বা 5 ইয়াৰ মূৰত এবাৰ বা ষ্টাৰ্টিংত পারচেজ কৰিলে আকৌ কেতিয়া পারচেজ কৰে একো ঠিক নাই তো যেহেতু ফাৰ্নিচাৰ পারচেজ কৰিছে ফাৰ্নিচাৰ পারচেজটো আমাৰ কি নহব ৰেভিনিউ আইটেম নহব এটো আমাৰ কি হ'ব ক্যাপিটাল আইটেম হ'ব যেহেতু ই ক্যাপিটাল আইটেম হোৱাৰ লগে লগে ই নাহিব ঠিক আছে অনলি ৰেভিনিউ আইটেম ইনক্লুড হয় ক্যাপিটাল আইটেম নাই তাৰছত ক্যাশ ইন হ্যান্ড ক্যাশ বুলি কোৱাৰ লগে লগে এসেটস একাউন্ট হৈ গল সম্পত্তি হয় সম্পত্তি এটো নাই আমি কি কৰি আছো ৰেভিনিউ কৰি আছো তাৰ লগতে আৰু এটা ওয়াৰ্ড আমি অলপ আগতে পঢ়ি আহিলো কোনো ধৰণৰ ওপেনিং বা ক্লোজিং নাথাকে তো এটো বস্তু আমাৰ নাই তো হোপ এখিনলে ক্লিয়াৰ হল ইয়াতে আকৌ কি এডিশনাল ইনফৰমেশন দিয়া থাকে ঠিক আছে এডিশনাল ইনফৰমেশন খিনিৰো বহুতখিনি কাম আছে এডিশনাল ইনফৰমেশন কি দিছে আউটস্ট্যান্ডিং স্যালারি আৰু প্রিপেড রেন্ট অলরেডি আমি স্যালারি অংক আৰু ৰেন্টৰ অংক কৰি আছো ঠিক আছে তো এটো হেতুৱে একো নাই ঠিক আছে কিন্তু ইয়াতে আমাৰ আউটস্ট্যান্ডিং ওপেনিং আউটস্ট্যান্ডিং দিছে নে ক্লোজিং আউটস্ট্যান্ডিং দিছে হেতু কোৱা নাই লগতে প্রিপেড ৰেন্ট ওপেনিং প্রিপেড সৰি প্রিপেড টু ওপেনিং নহব কেতিয়া প্রিপেড লাষ্টৰে হয় ক্লোজিং হ'ব ঠিক আছে তো এটো এটা মন দিবা যদি অনলি আউটস্ট্যান্ডিং দিয়ে না ডেট নিদিয়ে তো এটো ক্লোজিং বুলি ধৰি লবা আৰু প্রিপেড দিলেও হেতু ক্লোজিং বুলিয়ে ধৰি লবা ঠিক আছে দুইটা ক্লোজিং আৰু দুইটা এটা কি হ'ব এড হ'ব এটা লেস হ'ব ঠিক আছে তো মানে কি এটো ইমান কনফিউজন হবলগিয়া নাথাকে ডেট যদি দিয়া নাথাকে আউটস্ট্যান্ডিং এড কৰিবা আৰু প্রিপেড টু লেস কৰি মাইনাস কৰিবা ঠিক আছে যদি ডেট দিয়া নাথাকে আৰু যদি ডেট দিয়া থাকে মই স্যালারি অংক কৰাই থৈছো কেনেকৈ কৰিব লাগে ৰেন্টৰ অংক কৰাই থৈছো কেনেকৈ কৰিব লাগে তাৰপিছত সাবস্ক্ৰিপচন অংক কৰাই থৈছো কেনেকৈ কৰিব লাগে এটো কি কৰিম আউটস্ট্যান্ডিং স্যালারি টু স্যালারি লগত এড কৰিম প্রিপেড ৰেন্টৰ পৰা কি কৰিম মাইনাস কৰি দিম ঠিক আছে আহা অংকটো চাও
তো ইয়াতে সলিউশনটো দিয়া আছে ওপৰত কি লিখিম ইন দা বুকস অফ কাজিৰঙা স্পৰ্টছ ক্লাব income and expenditure account for the year ended 31st March 2017 debit record credit record expenditure amount income amount ঠিক আছে এখিনলে বুজি পাইছা ফরম্যাটটো হয় এটা ফরম্যাটটো মনত ৰাখিব লাগিব তো ফরম্যাটটো মনত ৰাখিলা তেতিয়া হলে এক্সপেন্ডিচাৰ খিনি এক্সপেন্ডিচাৰ সাইডত লিখিম আৰু ইনকাম খিনি ইনকাম সাইডত লিখিম ঠিক আছে তে এক্সপেন্ডিচাৰ আমাৰ কি আছিল স্যালাৰি আছিল স্যালাৰি 8000 আছিল লগতে তলত দিয়া আছিল এডিশনাল ইনফৰমেশন আউটস্ট্যান্ডিং আছিল আউটস্ট্যান্ডিং যেহেতু এড হ'ব তো টোটাল কৰি আমি বাহিৰত কিমান লিখিম 10000 8 plus 2 10000 ঠিক আছে অনাৰিয়াম কি হয় আমাৰ ৰেভিনিউ আইটেম হয় আৰু ৰেভিনিউ যেহেতু হয় আৰু পেমেন্ট সাইডে আছিল যেহেতু পেমেন্ট সাইডে আছিল তো এটো কি হ'ব আমাৰ এক্সপেন্ডিচাৰ হ'ব স্পোর্টস এক্সপেন্সেস বুলি কৈছে আৰু ৰেভিনিউ হয় এটো এক্সপেন্ডিচাৰ সাইডে আহিব ৰেন্ট অবভিয়াসলি ৰেভিনিউ আইটেম হয় 3000 আছিল প্ৰিপেড সদায় লেস হয় প্ৰিপেড টু মাইনাস কৰি দিলো তেতিয়া হলে আমাৰ কিমান হৈ গল 2000 হৈ গল ঠিক আছে 3.1 মাইনাস কৰিলে 2000 traveling expenses also a revenue expenses and it will come expenditure side of the income and expenditure account ঠিক আছে আৰু একো আইটেম নাই তাতে তাৰপিছত ইটো সাইডৰ আইটেম কেটা কি আছিল এটো সাইডৰ আইটেম কেটা যেতিয়া অংকটো কৰিবা ন তোমালোকে এইটো লিখি লবা ঠিক আছে কোৱেশ্চনটো লিখি লবা কোৱেশ্চনটো লিখিলে তাৰপিছত ডাইৰেক্ট সলিউশনটো চাবা তেতিয়া বুজি পাবা ঠিক আছে মই মানে কি নহয় এটো পেজৰ পৰা হিটো পেজ আহি না থাকো এটো অলৰেডি এবাৰ বুজাই দিয়া যায় বুজাই দিয়াৰ পিছত এটো পেজতে অংকটো কৰি দিও ঠিক আছে সাবস্ক্ৰিপশন অনলি এটা ইয়াৰৰ আহিব কারেন্ট ইয়াৰৰ তো কারেন্ট ইয়াৰৰ সাবস্ক্ৰিপশন কিমান আছিল 30000 সাবস্ক্ৰিপশন টকা পাইছে হেতু কাৰণে কি হ'ব ক্লাবটোৰ কাৰণে ইনকাম হ'ব তো ইনকাম সাইডে আহিব donation only general donation black কি হ'ব add হ'ব specific donation black add নহয় general কোন black donation only donation লিখা থাকিলে হেতু general donation consider কৰিব আৰু এনেকে যদি for something দিয়া থাকে ন for building for motor car for something কিবা যদি দিয়া থাকে তেতিয়া হলে হেতু specific donation বুলি কোৱা হয় আৰু specific donation নাহে specific donation black কি বুলি কোৱা হয় capital item বুলি কোৱা হয় ঠিক আছে তাৰপিছত interest obviously আমাৰ কি হয় এটা ৰেভিনিউ আইটেম হয় আৰু ইনকাম হৈছে ৰিসিপ্ট সাইডে আছে যেতিয়া ইনকাম যেতিয়া যেটো হেতু কাৰণে আমাৰ কি আহিব ইনকাম এণ্ড এক্সপেন্ডিচাৰৰ ইনকাম সাইডে আহিব ঠিক আছে তাৰ পিছত টোটাল কৰি ইটো সাইডে আমি বেছি পালো কিমান পালো 40000 পালো ঠিক আছে ইটো সাইড টোটাল কৰি আমি ক্ৰেডিট সাইডে বেছি পালো তো 40000 ইফালে লিখিলো 40000 ইফালে আমি ক্যাৰি ফৰৱাৰ্ড কৰি ললো লৈ আহিলো এখিনিটো জানা বেলেন্সিং কৰিবলৈ তাৰ পিছত এইখিনি গুটেখিনি প্লাস কৰিলো এই এমাউন্ট খিনি প্লাস কৰিলো এইখিনি এমাউন্ট প্লাস কৰি আমি দেখা পালো 19000 কি হয় আমাৰ balancing figure হয় যেহেতু 19000 balancing figure হয় আৰু ইটো সাইডে ওলাইছে ইটো সাইডে ওলালে তাক কি বুলি কয় সারপ্লাস বুলি কোৱা হয় সো ইনকাম সাইডে আমাৰ কিমান আছে 40000 আছে আৰু আমাৰ এক্সপেন্ডিচাৰ সাইডে 19000 কম আছে ঠিক আছে মানে এক্সপেন্ডিচাৰ কম হৈছে ইনকাম বেছি হৈছে আমাৰ ইনকাম যেতিয়া বেছি হ'ব তা ধৰি লোৱা হল তোমাৰ হাতৰ ইনকাম বেছি হৈছে তুমি এক্সপেন্সেস কম কৈছা তো তোমাৰ কাছত হাতত কি হ'ব সারপ্লাস হ'ব তোমাৰ কি হ'ব ৰাহি হ'ব ন তো ৰাহি হ'ব কেটো কাৰণে ইফালে আমি লিখিম সারপ্লাস বুলি excess of income over expenditure আৰু যদি এই ব্যালেন্সটো যদি ইফালে ওলালে হয় ন ইফালে ওলালে আমি কি বুলি লিখিলো হয় ডেফিসিট বুলি লিখিলো হয় ঠিক আছে হোপ এখিনলে ক্লিয়াৰ হৈছে কিবা যদি কনফিউজন থাকে তোমালোকে কমেন্ট কৰিবা আৰু কমেন্ট কৰিলে যিকোনো ক্লিয়াৰ কৰি দিম ঠিক আছে একো টান নাই আমি এটো অংক কৰিবলৈ খালি মন দিব লাগিব কারেন্ট ইয়াৰৰ বস্তু হয় নে নহয় আৰু ৰেভিনিউ আইটেম হয় নে নহয় ক্যাপিটাল আৰু ৰেভিনিউ আইটেম যদি তুমি চিনি পোৱা অংকটো কৰিব পাৰিবা ঠিক আছে তুমি কোনো ধৰণৰ ফৰম্যাট মুখস্থ কৰিব নাযাবা ইয়াৰ পৰা ৰেভিনিউ আইটেম কেটা ওলোৱা ৰিসিভৰ আইটেম কেটা ইনকামত লিখা পেমেন্টৰ আইটেম কেটা কত লিখিবা এক্সপেন্ডিচাৰত লিখা তাৰ পিছত অংকটো খতম তো তাৰ পিছত ব্যালেন্স কৰা ইফালে যদি ওলাই সারপ্লাস ইফালে যদি ওলাই ডেফিসিট এখিনি হোপ এখিনলে ক্লিয়াৰ হৈছে কিবা যদি কনফিউজন থাকে কমেন্ট Then এইটো কোৱেশ্চন 2020 চনৰ এবাৰৰ কোৱেশ্চন ঠিক আছে 2020 চনৰ কোৱেশ্চনটো দিছো এবাৰৰ যেটো ফাইনাল গোল ফাইনালৰ কোৱেশ্চন এবাৰ ইনকাম এণ্ড এক্সপেন্ডিচাৰ একাউন্ট আহিছিল আহাবাৰ ইনকাম এণ্ড এক্সপেন্ডিচাৰ আহা চান্স বহুত কম আছে ৰিসিভ এণ্ড পেমেন্ট আহিব তো ৰিসিভ এণ্ড পেমেন্ট ভালকে চাবা ইনকাম এণ্ড এক্সপেন্ডিচাৰ নুচুৱাকে নাথাকিব এই অংকটো মই অলপ বুজাই দিম বুলি ভাবিছো না নাই হেতু নিদিম চাগে ঠিক আছে এটো অংক বুজাই নিদিম চাগে কাৰণ অংকটোত ভুল আছে ফাইনাল নিচিনা এক্সাম এটা ঠিক আছে Assam Higher Secondary Education Council final exam etat question paper question ভুল দিয়ে ঠিক আছে 5 নম্বৰৰ question 1 নম্বৰ 2 নম্বৰ হলে বেলেগ কথা আছে 5 নম্বৰ question এটা ভুল দিছে ঠিক আছে ৰিসিভ এণ্ড পেমেন্ট একাউন্টত কিবাটা ভুল আছে কি ভুল আছে হেতু যদি তোমালোকে কমেন্ট কৰি জনাব পাৰা 24 আৱাৰ্ছৰ ভিতৰত মানে এইটো ভিডিওত আপলোড কৰিছো ন এই ভিডিওটো আপলোড কৰাৰ পিছত নেক্সট ভিডিওটো আহালৈকে মানে মই নেক্সট ভিডিওত কি ভুল আছে এইটোত মই হেতু ক্লিয়াৰ কৰি দিম হা
কুৱেশ্যনটোত কি ভুল আছে অলপমান চিলি মিষ্টেক কৰিছে ঠিক আছে অলপ ডাঙৰ ভুলে কৰিছে তো ভুলটো কি হৈছে সেইটো ক্লিয়াৰ দেখুৱাই দিম তোমালোকৰ কিন্তু তাৰ আগতে তোমালোকে মোৰ যদি আগৰ ভিডিঅ' বিলাক চাইছা ভুলটো নিজে ধৰিব পাৰিবা আৰু যোনে ফাৰ্ষ্ট ভুলটো ধৰিব পাৰিব সি কমেন্ট কৰিবা কমেন্ট কৰিলে তাৰ কাৰণে গিফ্ট এটা থাকিব ঠিক আছে যোনে ফাৰ্ষ্ট ভুলটো মোক দেখুৱাব পাৰিবা ঠিক আছে সেইটো কমেন্ট কৰিবা এই অংকটো মই একো বুজাই নিদু তোমালোকে ওকে এবাৰ চাই দিছো তাকো ঠিক আছে প্ৰিপেড income and expenditure prepare income and expenditure account from the following receive and payment account of Acta Club for the year 31st December 2018 to December ending this cash in hand this admission fees this after subscription this receipt from ballot room this after interest on investment and life membership fees sale of furniture miscellaneous received and salary rent investment postage telegram book purchase outstanding expenses cash in hand on মানে closing তো এইখিনি ভিতৰত চাবা যদি ট্ৰাই কৰা যদি পাৰা কৰিবা নহলে নাই ঠিক আছে কিন্তু কোৱেশ্চনটো অলপমান ভুল আছে কোৱেশ্চনটো সেই ভুলটো নচোৱাকে কৰিলে হৈ যাব ওলাব কিবা এটা দেন এডিশনাল ইনফৰমেশন দিছে আউটস্ট্যান্ডিং সাবস্ক্রিপশন দিছে তাৰপিছত 60% অফ সাবস্ক্রিপশন এডমিশন ফিজ and whole life membership fees subscription are capitalize কৰিব দিছে 60% admission fees আৰু whole life membership fees capitalize কৰিব দিছে আৰু depreciation আছে বুকৰ ওপৰ depreciation আছে আমাৰ 600 টকা তো এইটোৱে কোৱেশ্চন হয় কোৱেশ্চনটো চাবা যদি পাৰা কৰিবা আৰু নোৱাৰিলে নাই কিন্তু সবচে ডাঙৰ কথা কোৱেশ্চনটোতে এটা ভুল আছে ঠিক আছে অলপমান ভুল এটা আছে কোড ভুল আছে কি ভুল আছে কোনে কমেন্ট কৰিব পাৰা ফাৰ্স্ট জুনে কমেন্ট কৰিব তেও গিফট দিয়া হ'ব ভুলটো কমেন্ট কৰিব লাগিব কোৱেশ্চনটো কোড ভুল আছে ঠিক আছে আসাম হায়াৰ সেকেন্ডাৰী এডুকেশনল কোড ভুল কৰিলে তো হেতু চাই দিয়া যদি তোমালোকে ওলাব পাৰা দেন ঠিক আছে দেন গিফট এটা পাবা থ্যাংক ইউ ভিডিওটো চাবা লগতে শেয়াৰ কৰিবা আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবা সাবস্ক্ৰাইব নকৰিলে কি হ'ব নতুন ভিডিও বিলাক নাপাবা আৰু ডেইলি ভিডিও আপলোড কৰি থাকিম ডেইলি ভিডিও বিলাক পাই গৈ থাকিবা থ্যাংক ইউ